ট্ৰেণ্ডিবুলছন দালাল চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, মানি নহ'লে আমি জীৱনত হয়তো কোনোৱে একো কৰিব নোৱাৰিম। জীৱনৰ প্ৰথম কালচোৱাতেই যেতিয়া আমি অকণমান জনা শুনা হওঁ, তেতিয়াই স্কুললৈকে যাবলগীয়া হয়, আৰু তেতিয়া মানি নহ'লে আমি স্কুললৈকে যাব নোৱাৰিম, পঢ়া শুনা কৰিব নোৱাৰিম। যেতিয়া পঢ়া শুনা কৰিলোঁ, তাৰপিছতেই আমাক ঘৰ দুৱাৰ গাড়ী এনেকুৱা যিবোৰ বস্তু লাগে, সেইবোৰ মানি নহ'লে আমি নিশ্চয় এচিভ কৰিব নোৱাৰিম। লগতে খোৱা লোৱাটো আছেই। যদি আপুনি ভালদৰে খাব খুজিছে, ফুৰিব খুজিছে, তেতিয়াহ'লেও আপোনাক মানি লাগিবই। কিন্তু কথাটো হ'ল এই যে মানি, পইচা, এইটো ক'ৰ পৰা আহিব? মানুহৰ মনত এটা দুধুৰ মুধুৰ অৱস্থা হয় যে মানি চাকৰি কৰি আহিব নে বিজনেছ কৰি আহিব। চাকৰিত যদি আপুনি সোমায়, তেতিয়াহ'লে এটা লিমিটেড এমাউণ্ট পাব, আৰু সেইটো যিখিনি আপুনি খোৱা লোৱা তাতে খৰচ হৈ যাব। গতিকে আনলিমিটেড ইনকাম কৰিব নোৱাৰিব। গতিকে আপুনি যদি বিজনেছৰ ফালে চায়, তেতিয়াহ'লে বিজনেছত কিছুমান ৰিস্কৰ কথা আহে। লগতে এটা হিউজ কেপিটেলো আপোনাক বিজনেছ কৰিব লাগে। গতিকে অলমষ্ট সকলো মানুহৰে মনত এটা দ্বিধাবোধ হয় যে বিজনেছ কৰিব নে চাকৰি কৰিব। আজি আমি এই ভিডিঅ'টোত আপোনালোকক বিজনেছ আৰু চাকৰি কৰাৰ উপৰিও ইনভেষ্টমেণ্ট কৰি যে আপুনি স্বাৱলম্বী হ'ব পাৰে, নাইবা আপুনি ইনভেষ্টমেণ্ট কৰি যে আপুনি এজন ৰিচ ব্যক্তি হ'ব পাৰে, যাৰ পৰা মানি পাব, আৰু মানি পালে সকলো পাব। এই ভিডিঅ'টোত আমি তাৰে কথা ক'বলৈ গৈছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভিডিঅ'টো ভাল পায়, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। ফ্ৰেণ্ডছ, আজিৰ টপিকটো হ'ল ষ্টাৰ্টিং ইউৰ অ'ন বিজনেছ, মানে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ, আৰু ইনভেষ্টিং ইন এন এক্সিষ্টিং বিজনেছ ইনভেষ্টমেণ্ট। আপুনি বিজনেছ ষ্টাৰ্ট কৰিব ফ্ৰেছ নে আপুনি যিটো টকা চাকৰি কৰে সেই টকাটো এক্সিষ্টিং বিজনেছত শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কৰিব। কোনটোত ভাল, কোনটোত বেয়া, এই ভিডিঅ'টো চালে আপুনি গম পাব। দুটাই আচলতে ইম্পৰ্টেণ্ট, আৰু দুটাতেই এডভান্টেজ আৰু চেলেঞ্জেছ আছে। কিন্তু কিছুমান ফেক্টৰ, পাৰ্চনেল প্ৰিফাৰেঞ্চ, আৰু কিছুমান ৰিস্ক, কিছুমান স্কিল, কিছুমান ৰিচোৰ্চ, আৰু কিছুমান টলাৰেঞ্চ কেপাচিটি মানুহৰ বেলেগ বেলেগ থাকে। গতিকে তাৰ ওপৰত ভিত্তি কৰি বিজনেছ ভাল নে ইনভেষ্টিং ভাল নে জব ভাল আমি ক'ব পাৰিম। আহক এই ভিডিঅ'টোত আমি কেইটামান ফেক্টৰ চাওঁ, যিকেইটাত আপুনি ইনভেষ্টমেণ্ট আৰু বিজনেছৰ ডিফাৰেঞ্চ আৰু এডভান্টেজ চেলেঞ্জেছ গম পাব। যদি আমি প্ৰথমতে চাবলৈ যাওঁ, ষ্টাৰ্টিং ইউৰ অ'ন বিজনেছ বা এণ্টাৰপ্ৰিনিয়ৰশ্বিপ, যদি আপুনি বিজনেছ খুলিব খুজিছে, আপোনাৰ মনত যদি এতিয়া ভাৱ আছে বিজনেছ এটা ষ্টাৰ্ট কৰোঁ, তেতিয়াহ'লে তাত এডভান্টেজ কি পাব আৰু চেলেঞ্জেছ কি ফেচ কৰিবলগীয়া হ'ব পাৰে, আমি চাওঁ আহকচোন। যদি বিজনেছ ষ্টাৰ্ট কৰিব খুজিছে, তেতিয়াহ'লে কণ্ট্ৰল এণ্ড অট'নমি, আপোনাৰ বিজনেছটোৰ ওপৰত আপোনাৰ ফুল কণ্ট্ৰল থাকিব। আপুনি নিজেই ডিচিশ্যন ল'ব পাৰিব কি কৰিব, বিজনেছত কিমান টকা লগাব, সেইটো এডভান্টেজৰ ভিতৰত পৰে যদি বিজনেছ ষ্টাৰ্ট কৰে। নেক্সট পইণ্টটো হ'ল ক্ৰিয়েটিভিটি এণ্ড ইনোভেশ্যন। আপোনাৰ বিজনেছৰ আইডিয়াটো আপোনাৰ নিজা হ'ব, আপুনি নিজা আইডিয়া লগাব পাৰিব, নতুন নতুন ইনোভেটিভ আইডিয়া লৈ আপুনি বিজনেছটো গ্ৰ' কৰিব পাৰিব। গতিকে আপোনাৰ বিজনেছৰ আইডিয়া আপোনাৰ হাতত। থাৰ্ড পইণ্টটো পটেনচিয়েল ফৰ হাই ৰিটাৰ্ণ। এজন ছাকচেছফুল এণ্টাৰপ্ৰিনাৰ বা ইনভেষ্টমেণ্ট যিটো কৰে, এণ্টাৰপ্ৰিনাৰ খুলি যিটোৱে বিজনেছত ইনভেষ্টমেণ্ট কৰে, তেখেতে এটা হাই ৰিটাৰ্ণ লং টাৰ্মত এচিভ কৰিবলৈ যত্ন কৰে, আৰু বহুতেই হয়তো সফল হয় আৰু বহুতেই বিফলো হয়। গতিকে
ছাকচেছফুল বিজনেছমেন এজন হ'বলৈ হ'লে আপুনি ফাইনেন্সিয়েল ৰিৱাৰ্ড পাব সেই বিজনেছৰ পৰা লং টাৰ্মত। এতিয়া যদি চেলেঞ্জ চাবলৈ যাওঁ তেতিয়াহ'লে প্ৰথম চেলেঞ্জটোৱে হ'ল আটাইতকৈ ডাঙৰ চেলেঞ্জ ৰিস্ক আৰু আনচাৰ্টেনিটি। এণ্টাৰপ্ৰিনিয়ৰ বা বিজনেছ যদি আপুনি খুলিব খুজিছে তাত বহুত ৰিস্ক আছে আৰু কোনো গেৰাণ্টি নাই যে সেই বিজনেছটো যিটো খুলিব আপুনি ছাকচেছফুল হ'বই। বহুত বিজনেছ আমি দেখিছোঁ ষ্টাৰ্ট হয় ঠিকেই কিছুদিন চলে তাৰপিছত বিজনেছ বন্ধ হৈ যায়। তাৰ মেইন কাৰণটো হ'ল তেখেতসকলে হয়তো ভালদৰে টাইমিং দিব পৰা নাই, ভালদৰে মাৰ্কেটিং কৰিব পৰা নাই। গতিকে ৰিস্ক আৰু আনচাৰ্টেনিটি এটা ডাঙৰ চেলেঞ্জ নিজৰ বিজনেছ খোলাত। গতিকে ৰিস্ক যদি আপুনি ল'ব পাৰে তেতিয়াহ'লে বিজনেছ খুলিব পাৰে, কিন্তু ৰিস্ক এনেকুৱা হ'ব যে আপোনাৰ বিজনেছ হয়তো ছাকচেছফুল নহ'ব পাৰে। আপুনি যিখিনি পইচা লগাইছে সেইটো এটা সময়ত হয়তো জিৰ' হৈ যাব পাৰে। নেক্সট পইণ্টটো হ'ল টাইম আৰু এনাৰ্জি। আপোনাৰ বিজনেছ যদি গ্ৰ' কৰিবলৈ খোজে তেতিয়াহ'লে ষ্টাৰ্টিঙৰ পৰা আপুনি ফুল টাইম দিব লাগিব। আপুনি জব কৰি এট দ্য ছেইম টাইম এটা বিজনেছ ভালদৰে ছাকচেছ কৰিব নোৱাৰিবও পাৰে। গতিকে টাইমিং আৰু এনাৰ্জি আপোনাৰ দুটাই বিজনেছত লাগিব। আৰু ফাইনেন্সিয়েল প্ৰেছাৰ লাষ্ট পইণ্ট এইটোতো থাকিবই। ইনিচিয়েলি আপুনি ফাণ্ডিং ক'ত পাব, কেনেকৈ পাব, কোনে দিব, আৰু যদি বিজনেছ অলৰেডি ষ্টাৰ্ট কৰিছেই তেতিয়াহ'লে ডেইলি এটা ক্লিয়াৰ কেছ ফ্ল' হ'বই লাগিব, নহ'লে আপোনাৰ বিজনেছ অকণমান হয়তো ডাউন হ'ব পাৰে আৰু আপোনাৰ এনি টাইম ষ্ট্ৰেছ থাকিবই। বিজনেছটো গ্ৰ' কৰাত আপোনাৰ নিজৰ কেপিটেলৰ লগতে বেলেগৰ কেপিটেল আনি আপুনি যিহেতু ফাণ্ডিং কৰিছিল ইনিচিয়েলি সিহঁতকো ৰিটাৰ্ণ দিব লাগিব। গতিকে এনেকুৱা ষ্ট্ৰেছ আপোনাৰ বিজনেছত থাকিবই। গতিকে ষ্টাৰ্টিং ইউৰ অ'ন বিজনেছত আমি যদি অভাৰঅল ক'বলৈ যাওঁ তেতিয়াহ'লে ৰিস্ক, টাইম আৰু ফাইনেন্সিয়েল প্ৰেছাৰ থাকিবই। আৰু এডভান্টেজৰ ফালৰ পৰা কণ্ট্ৰল আপোনাৰ নিজৰ হাতত থাকিব। আপুনি নিজৰ বিজনেছৰ মালিক নিজেই, গতিকে আপুনি যেতিয়াই তেতিয়াই যিকোনো কৰিব পাৰিব। আৰু যদি বিজনেছ ছাকচেছ হয় আপুনি লং টাৰ্মৰ হয়তো জবতকৈ বহুত বেছি পইচা ইনকাম কৰিব পাৰিব। এতিয়া আহক আমি এক্সিষ্টিং বিজনেছ এটাত যদি আমি ষ্টক মাৰ্কেটত সোমাই তাত ইনভেষ্ট কৰোঁ তেতিয়াহ'লে ৰিস্ক আমাৰ কিমান থাকিব, নাইবা বিজনেছতকৈ ভাল হ'ব নে নহয়। ইয়াতো এডভান্টেজ আৰু ডিছএডভান্টেজ নিশ্চয় আপুনি গম পাবই, থাকিবই। প্ৰথম এডভান্টেজটো হ'ল ৰিডিউচ ৰিস্ক। যিটো বিজনেছত আমি ৰিস্ক বেছি লৈছিলোঁ সেইটো হয়তো ইয়াত কমি যাব। কেনেকৈ কমিব? কাৰণ আপুনি এটা এক্সিষ্টিং বিজনেছত ইনভেষ্ট কৰিব। ফৰ এক্সাম্পল যদি আপুনি ৰিলায়েন্স ইণ্ডাষ্ট্ৰী নাইবা HDFC বেংক এনেকুৱা যিকোনো ইনষ্টিটিউশ্যনত যিকোনো কোম্পানীত আপুনি ইনভেষ্ট কৰে, এই বিজনেছবোৰ অলৰেডি এষ্টাব্লিছড। গতিকে তাৰ পৰা আপুনি কিছু পৰিমাণে ৰিস্ক কমাব পাৰিব। কাৰণ বিজনেছ ৰিলায়েন্স ইণ্ডাষ্ট্ৰী মুকেশ আম্বানীয়ে গ্ৰ' কৰিব, HDFC জিঅ'ই গ্ৰ' কৰাব। গতিকে তাত আপোনাৰ ৰিস্ক কমি যাব। মনত ৰাখিব আমি HDFC বা ৰিলায়েন্স ইণ্ডাষ্ট্ৰী আমি আপোনালোকক ৰিকমেণ্ড কৰা নাই, জাষ্ট এক্সাম্পল হিচাপে লৈছোঁ। আমি আমাৰ চেনেলত কোনো কোম্পানীয়ে বা কোনো শ্বেয়াৰে আমি আপোনালোকক ডাইৰেক্টলি ল'বলৈ বা নল'বলৈ নকওঁ, গতিকে ৰিকমেণ্ড নকৰোঁ। আমি জাষ্ট এক্সাম্পল হিচাপে লৈছোঁ। আপুনি গৈ ৰিলায়েন্স বা HDFC কিনি নিদিব। গতিকে আপুনি যিকোনো এটা এষ্টাব্লিছ কোম্পানীত যদি ইনভেষ্ট কৰে তেতিয়াহ'লে ৰিস্ক কমি যাব। আপুনি নতুন বিজনেছ নিজাকৈ খোলাতকৈ এই অপশ্যনটো ব্যৱহাৰ কৰিব পাৰে। নেক্সট হ'ল ইমিডিয়েট কেছ ফ্ল'। যদি আপুনি অলৰেডি প্ৰফিটেবল কোম্পানী এটাত ইনভেষ্ট কৰিছে তেতিয়াহ'লে যিদিনাই আপুনি ইনভেষ্ট কৰিব তাৰ নেক্সট দিনাৰ পৰাই হয়তো সেই দিনাৰ পৰাও আপুনি প্ৰফিট পাব, বা তাৰ পিছতো লাহে লাহে প্ৰফিট বাঢ়ি গৈ থাকিব। কিন্তু নিজৰ বিজনেছ যেতিয়া আপুনি খুলিব আপুনি প্ৰথম দিনাৰ পৰাই প্ৰফিটেবল হ'ব নোৱাৰিব। আপুনি বহুত দিন ৰখিব লাগিব, তাৰপিছত প্ৰফিট হ'বও পাৰে নহ'বও পাৰে। বহুতৰে হয় আৰু বহুতৰে নহয়, বহুতৰে বিজনেছ বন্ধও হৈ যায়। শেষত এডভান্টেজ হ'ল প্ৰফেশ্যনেল মেনেজমেণ্ট। যিহেতু যিকেইটা এক্সিষ্টিং বিজনেছত আপুনি চাই লৈ ফাণ্ডামেণ্টেল চাব, টেকনিকেল চাব, তাৰপিছত ইনভেষ্ট কৰিব। মেনেজমেণ্টে কি কৰি আছে কি কৰা নাই এই সকলো চাই লৈ ইনভেষ্ট কৰিব। সেয়েহে আপুনি এটা প্ৰফেশ্যনেল মেনেজমেণ্টত ইনভেষ্ট কৰাৰ ফলত আপোনাৰ কিছু পৰিমাণে ৰিস্ক এই ধৰণৰ পৰাও কমি যাব
আৰু আপুনি নিজেও ইনভলভ হৈ থাকিব নালাগে। আপোনাৰ টাইম বিজনেছত দিয়াতকৈ ইয়াত কম দিব লাগিব। আপুনি জাষ্ট কোম্পানীটোৱে কি কৰি আছে কি কৰা নাই সেইখিনি চালেই হ'ব। গতিকে আপোনাৰ টাইম আৰু এনাৰ্জি কমি যাব। গতিকে ইনভেষ্টমেণ্ট মোৰ হিচাপত বৰ এটা বেয়া মেথড নহয়। গতিকে নিজা বিজনেছ খোলাতকৈ ইনভেষ্টমেণ্টটো চাব পাৰে। কিন্তু চেলেঞ্জ ইয়াতো আছে, লিমিটেড কণ্ট্ৰল আপোনাৰ হাতত। বিজনেছটো কণ্ট্ৰল নাথাকিব। যিটো কোম্পানীত আপুনি ইনভেষ্ট কৰিছে সেই কোম্পানীটোৰ মেনেজমেণ্টেহে ডিচিশ্যন ল'ব। আপোনাক জাষ্ট হয়তো শুনাব পাৰে, আপোনাক মিটিঙত কিছু পৰিমাণে কিছু কথা ক'ব, ভোটিং দিব, কিন্তু আপোনাৰ ডিচিশ্যন আপোনাৰ হাতত নাথাকে, যেনেকৈ বিজনেছত থাকে। এই যিটো কোম্পানী, সেই কোম্পানীটোৰ ডিচিশ্যন সেই কোম্পানীটোৰ মালিকে ল'ব। মাৰ্কেট ডিপেণ্ডেঞ্চি আপোনালোকে জানেই, যিটো শ্বেয়াৰ মাৰ্কেটৰ ৰিস্ক, এই ৰিস্কটো নিশ্চয় ইনভেষ্টমেণ্টত থাকিবই। গতিকে যদি শ্বেয়াৰ মাৰ্কেট ডাউন হয় তেতিয়াহ'লে আপোনাৰ যিটো ইনভেষ্টমেণ্ট সেইটো কমি যাব। গতিকে এইটো এটা হাই ৰিস্ক আৰু পটেনচিয়েল ফৰ ল' ৰিটাৰ্ণছ। যিটো বিজনেছত আপুনি ল' ৰিটাৰ্ণছ পাইছিল, কিন্তু ইনভেষ্টমেণ্টত এটা চান্স থাকে যে আপুনি প্ৰডিউচ কৰিব পাৰে এটা হাই প্ৰফিট। কিন্তু যিটো বিজনেছ আপুনি খুলিব তাত গেৰাণ্টি নাথাকে হাই প্ৰফিট বা কিমান টকা আপুনি পাব। গতিকে এইকেইটা আপোনাৰ চেলেঞ্জ। অভাৰঅল যদি চাবলৈ যাওঁ, ইনভেষ্টমেণ্টত ৰিস্ক কম থাকিব, ইমিডিয়েট প্ৰফিট ষ্টাৰ্ট হ'ব, আৰু প্ৰফেশ্যনেল মেনেজমেণ্টে যিহেতু মেনেজ কৰিব আপোনাৰ টাইম বাচি যাব। কিন্তু চেলেঞ্জেছ হ'ল আপোনাৰ হাতত কোনো কণ্ট্ৰল নাথাকে। মাৰ্কেটত যিহেতু আপুনি ইনভেষ্ট কৰিব, গতিকে আপোনাৰ ইনভেষ্টমেণ্ট ডিপেণ্ড কৰিব আপোনাৰ মাৰ্কেটৰ ওপৰত, শ্বেয়াৰ মাৰ্কেটৰ ওপৰত, আৰু ৰিটাৰ্ণ আপুনি পাব, কিন্তু কিছু ৰিস্কৰ সৈতেহে আপুনি ৰিটাৰ্ণ পাব। গতিকে এই দুটা কথাই আমি ক'লোঁ, বিজনেছ আৰু এক্সিষ্টিং বিজনেছত ইনভেষ্ট কৰা। গতিকে আপোনালোকে নিজে ডিচাইড কৰিব। আপুনি যদি আপুনি ভাবি আছে যে নিজৰ বিজনেছ খুলিব, তেতিয়াহ'লে নিজে বিজনেছ খুলিব নে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব চাই ল'ব। আৰু শেষত আপোনালোকক কৈ দিছোঁ যে আমি বিজনেছ খোলা বা শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰা কোনো এটাৰ পক্ষতে নাই। আপোনালোকৰ হাতত দিছোঁ, আপোনালোকে নিজে ডিচাইড কৰিব কোনটো ভাল। আৰু যদি আপোনালোকে জব কৰি আছে, জব বাদ দি বিজনেছ বা শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব নালাগে। জব কৰিয়েই আপোনালোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব, কিন্তু জব কৰি বিজনেছ কৰাটো কিমান টান সেই কথাটো আপোনালোকে ভাবি ল'ব। গতিকে আজিলৈকে ইমানেই। যদি ভিডিঅ'টো ভাল পাইছে, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। ধন্যবাদ।